नमस्कार छात्र छात्री सकल, आज परिवेश विज्ञान कालांखत मैं तुम लोगों मजलै लै आहिछो आन एटा अध्याय। अध्यायटोर नाम आमार ऊसर सुबुरिया। छात्र छात्री सकल, प्रथमे आमी जानो आहा ऊसर सुबुरिया मानेनु कि। ऊसर सुबुरिया माने हल आमी जोत बास करू, आमी बास करा घरटोर आखे पाखे जिबिलाक मानु एकेलगे आमी थाकु सेइ मानुबिलाककेइ ऊसर सुबुरिया बुलि कोआ हय। কাখৰ স্কিনত দেখুৱা হৈছে যে এইখন আমাৰ গাঁও। আমাৰ গাঁওখনৰ নাম ৰতনপুৰ। গাঁওখনত ছয়টা চুবুৰী আছে। আমাৰ চুবুৰীটোৰ নাম কলিতাপাৰা। ঠিক তেনেকৈ তোমালোকেও তোমালোকৰ গাঁওখনৰ কথা এনেদৰে ক'ব পাৰা। ছাত্ৰ ছাত্ৰীসকল, ইয়াতে এটা কথা আমি জানিব পাৰিলোঁ যে এখন গাঁৱত বিভিন্ন চুবুৰী লগ লাগি এখন গাঁৱৰ সৃষ্টি হয়, আৰু এখন গাঁৱত বিভিন্ন চুবুৰী লগ লাগি থাকে, আৰু সেই চুবুৰীবিলাকৰ কিছু বেলেগ বেলেগ নাম থাকে কাষৰ স্ক্ৰীণত দেখুওৱাৰ নিচিনা। গতিকে এনেকৈ বিভিন্ন চুবুৰী লগ লাগিয়ে একোখন গাঁৱৰ সৃষ্টি হয়। স্ক্ৰীণত আৰু এখন চহৰৰ ছবি দেখুৱাই ইয়াতে কোৱা হৈছে যে দেৱাশীষ মোৰ খুৰাৰ ল'ৰা, খুৰাহঁত চহৰত থাকে। খুৰাহঁতৰ চহৰতো হেনো বহুত চুবুৰী আছে। চহৰত চুবুৰীক ৱাৰ্ড বোলা হয়। এতিয়া তোমালোকে বুজিব পাৰিলা গাঁৱৰ নিচিনাকৈ চহৰতো বিভিন্ন চুবুৰী থাকে, অথচ গাঁৱত থকা সেই চুবুৰীবিলাকক চুবুৰী বুলিয়ে কোৱা হয় আৰু চহৰত ৱাৰ্ড বুলি কোৱা হয়। ছাত্ৰ ছাত্ৰীসকল, ইতিমধ্যে কৈ অহাত কথাখিনি তোমালোকে নিশ্চয় বুজিব পাৰিছা। এতিয়া ইয়াতে দিয়া কিছুমান প্ৰশ্ন আছে আৰু সেই প্ৰশ্নসমূহ মই কৈ দিছোঁ, তোমালোকেও তেনেকৈ শিকিব পাৰা বা লিখিব পাৰা। প্ৰথম প্ৰশ্নটো আছে, তোমাৰ গাঁও বা চহৰখনৰ নাম কি? তোমাৰ গাঁও বা চহৰখনৰ নামটো তুমি তোমাৰ অভিভাৱকক সুধি ল'বা, নিশ্চয় ক'ব। ঠিক তেনেদৰে তোমাৰ চুবুৰী বা ৱাৰ্ডটোৰ নাম শিকিবা। তাৰপিছত তোমাৰ ঘৰৰ কাষৰ পৰিয়ালবোৰৰ মুৰব্বীসকলৰ নামবোৰ সুধিবা, সুধি জানি ল'বা। পৰিয়ালৰ মুৰব্বী মানে ঘৰখনৰ যিজন আটাইতকৈ জ্যেষ্ঠ বা ডাঙৰ ব্যক্তি, সেইজনকে পৰিয়ালৰ মুৰব্বী বুলি কোৱা হয়। তোমাৰ পৰিয়ালৰ মুৰব্বী তোমাৰ ককা আইতা যদি আছে ককা আইতা হ'ব, নতুবা যদি ককা আইতাৰ অবিহনে তোমাৰ পৰিয়ালৰ মুৰব্বী তোমাৰ দেউতা হ'ব, দেউতা অবিহনে তোমাৰ পৰিয়ালৰ মুৰব্বী মা হ'ব। ঠিক তেনেকৈ তোমালোকে পৰিয়ালৰ মুৰব্বীসমূহৰ নামটো জানিবলৈ চেষ্টা কৰিবা। তাৰপিছত তুমি পঢ়া বিদ্যালয় বা নিকেতনখন কোন গাঁও কোন চহৰত অৱস্থিত, তোমালোকে নিশ্চয় আমাৰ গাঁওখন অৱস্থিত ঠাইখিনিৰ নাম জানা। ঠাইখিনিৰ নাম হৈছে উত্তৰ গুৱাহাটী শিলখাকু। আৰু তাৰ পিছৰ প্ৰশ্নটো আছে, বিদ্যালয় নিকেতনখন থকা চুবুৰী বা ৱাৰ্ডটোৰ নাম নিশ্চয় জানা। গতিকে ৱাৰ্ড বা চুবুৰীটোৰ নাম, তোমাৰ নিকেতনখন থকা ৱাৰ্ড বা চুবুৰীটোৰ নাম তোমাৰ অভিভাৱকক সুধিবা, তোমাৰ মা দেউতাই নিশ্চয় কৈ দিব। ছাত্ৰ ছাত্ৰীসকল, ইতিমধ্যে আলোচনা কৰা কথাখিনিৰ মূল কথাখিনি আমি এতিয়া জানো আহা। মূল কথাখিনি এয়ে যে আমাৰ ঘৰৰ নিচেই কাষত থকা মানুহসকলক আমাৰ ওচৰ চুবুৰীয়া বুলি কোৱা হয়। আমাৰ ওচৰ চুবুৰীয়াসকল বিভিন্ন সম্প্ৰদায়ৰ লোক হ'ব পাৰে, এইবোৰ কথা জানি থবা। আচলতে আমাৰ ওচৰ চুবুৰীয়াসকল বিভিন্ন সম্প্ৰদায়ৰ লোক হ'ব পাৰে, যেনে হিন্দু, মুছলমান, জৈন, খ্ৰীষ্ট, শিখ, বড়ো, খ্ৰীষ্টিয়ান, এনেকুৱা বিভিন্ন সম্প্ৰদায়ৰ লোক আশে পাশে থাকিলেও সেইসকলক ওচৰ চুবুৰীয়া বুলি কোৱা হয়। তাৰপিছত কৈছে, আমি আমাৰ ওচৰ চুবুৰীয়াৰ লগত মিলিজুলি বাস কৰিব লাগে। আমি ওচৰ চুবুৰীয়াৰ লগত লগে ভাগে বিহু, দুৰ্গা পূজা, ফাকুৱা, ঈদ, বৰদিন, গণৰাজ্য দিৱস, স্বাধীনতা দিৱস, মেডামেফি আদি উৎসৱ পালন কৰোঁ। আচলতে আমি আমাৰ ওচৰ চুবুৰীয়াৰ লগত আমি যিবোৰ উৎসৱ পালন কৰোঁ, সকলো সম্প্ৰদায়ৰে উৎসৱসমূহত আমি লগে ভাগে সহযোগ কৰিব লাগে আৰু মিলিজুলি আমি থাকিব লাগে। ছাত্ৰ ছাত্ৰীসকল, এতিয়া আমি চাওঁ আহা আমাৰ ওচৰ চুবুৰীয়াৰ পৰিয়ালবোৰৰ মানুহবোৰক আমি কিছুমানক বৰদেউতা, বৰমা, জেঠা, জেঠী, খুৰা, খুৰী, ককাইদেউ, বাইদেউ, ভাইটি, ভণ্টি বুলি মাতোঁ। চুবুৰীৰ ডাঙৰসকলক আমি সন্মান কৰোঁ, আমাক ডাঙৰসকলে মৰম কৰে। আমি বেমাৰ আজাৰ হ'লে চুবুৰীৰ লোকসকলৰ খবৰ ল'ব লাগে। বিপদে আপদে আমি সকলোৱে ইজনে সিজনক সহায় কৰিব লাগে আৰু খবৰ খাতি ল'ব লাগে, আমিও তেওঁলোকৰ খবৰ লওঁ। আমি আমাৰ চুবুৰীটো চাফ চিকুণকৈ ৰাখিব লাগে বা ৰাখোঁ, জাবৰ জোঁথৰ য'তে ত'তে পেলাব নালাগে বা নেপেলাওঁ। এইবোৰে হৈছে আমি আমাৰ ওচৰ চুবুৰীয়াৰ ক্ষেত্ৰত পালন কৰিবলগীয়া কিছুমান দায়িত্ব আৰু কৰ্তব্য। ছাত্ৰ ছাত্ৰীসকল, এতিয়া আমি যাওঁ আহা ক্ৰিয়াকলাপৰ দিশলৈ। তোমাৰ চুবুৰী বা ৱাৰ্ডত পালন কৰা উৎসৱবোৰ কি কি? তোমাৰ চুবুৰীত যদি বিভিন্ন সম্প্ৰদায়ৰ লোক আছে, তেতিয়াহ'লে বিভিন্ন সম্প্ৰদায়ে বিভিন্ন উৎসৱ পালন কৰে, যেনে দুৰ্গা পূজা, ফাকুৱা, বৰদিন বা বাথৌ পূজা ইত্যাদি বিভিন্ন ধৰণৰ উৎসৱ পালন কৰা হয়। তাৰপিছত তোমাৰ চুবুৰী বা ৱাৰ্ডত তলৰ কোনবোৰ অনুষ্ঠান আছে? বিদ্যালয়, নামঘৰ, পুথিভঁৰাল, ডাকঘৰ, চিকিৎসালয়, আৰক্ষী চকী, গীৰ্জা, মন্দিৰ, মছজিদ, এইখিনি তোমালোকে নিজেই ঠিক কৰি ল'বা। তোমাৰ চুবুৰী বা ৱাৰ্ডৰ মানুহবোৰ তলৰ কোনটো সম্প্ৰদায়ৰ বা জাতি জনজাতিৰ লোক হয়? অসমীয়া, বঙালী, নেপালী, বড়ো, কছাৰী, ৰাভা, পাঞ্জাৱী, মাৰোৱাৰী,
আমার আশেপাশে বিভিন্ন সম্প্রদায়ের লোক আছে, তোমালোকে তোমালোকৰ মা দেউতাক খুঁটি ল'বা, এই উত্তরটো নিশ্চয় তোমালোকক কৈ দিব। তাৰপিছত চুবুরীর মানুহবোৰ কোন ধৰ্মৰ হয়, হিন্দু, মুসলমান, শিখ, জৈন, বৌদ্ধ, খ্রিস্টান, ইয়াতে এই উত্তরটো হ'ব বিভিন্ন সম্প্রদায়ের, সকলো সম্প্রদায়ের লোক আছে, হিন্দু আছে, মুসলমান, শিখ বা খ্রিস্টান। চুবুরীর মানুহবোৰৰ জীৱিকা কি, খেতি বাতি, চাকরি, ব্যৱসায়, শ্রম, হাজিরা, গৃহিণী, গোটেইকেইটাই হ'ব। আমার ওচৰ চুবুরীয়ার লোকসকলে চাকরিও করে, খেতি বাতিও করে, দিন হাজিরাও করে, শ্রমও করে। 6 নং প্রশ্নটো কাষত দিয়া চিত্রখনের নিচিনাকৈ তুমি তোমার কাষর ওচৰ চুবুরীয়া চারিটা পরিয়ালের মুরব্বী নাম লিখি তালিকাখন পূর্ণ করব দিছে। তালিকাখনত যি ধরনের দিয়া আছে যে মুরব্বীর নাম প্রথমে লিখিব লাগিব, তুমি তেওঁক কি বুলি মাতা সেইটো লিখিব লাগিব, আর সেই মুরব্বীজনে কি জীবিকার বসবাস করে আছে, মানে কি করে, তেনেকুৱা কিছুমান কথাৰে লিখি তালিকাখন পূর্ণ কৰিব পাৰা। এইটো তোমালোকৰ আচলতে অভিজ্ঞতামূলক এটা ক্রিয়াকলাপ হ'ব, পৰীক্ষাৰ বাবে ইমান প্ৰয়োজন নহয়। ছাত্র ছাত্রীসকল, আমার ওচর চুবুরিয়া সম্পর্কে যুক্ত অধ্যায়ট অন্তর্নিহিত কথাখিনি মই ইতিমধ্যে কৈ দিলোঁ, আশা করো তোমালোকে বুঝি পালা। কিবা নুবুঝা থাকিলে তোমালোকে মোক যোগাযোগ করবা, মই নিশ্চয় তোমালোকক বুঝাই দিম। বাকি এইখিনি ভিতরের প্রশ্নখিনি যি ধরনের কোৱা হৈছে, যি ধরনের বুঝা হৈছে, তেনেকৈ আহিব তোমালোকে ভিডিওটো চাই সেই প্রশ্নখিনি আয়ত্ত করবলৈ শিকিবা দেই। আজিলৈ ইমানতে সমাপ্ত করছো, নমস্কার, ধন্যবাদ।